আৰু প্ৰদীপ দিবুছা তাৰ লগতে আমাৰ বন্ধু বান্ধৱ আমি আজি কংগ্ৰেছত জইন কৰিলোঁ বিজেপি ত্যাগ কৰি আৰু বিজেপি আমি কিয় ত্যাগ কৰিছোঁ সেই কংগ্ৰেছত আমি কিয় জইন কৰিছোঁ সেই সম্পৰ্কে মই কিছু কথা ভাষণত মই উল্লেখ কৰিছিলোঁ মূল কথাটো হ'ল বিজেপি নিৰ্বাচনৰ আগত বহুত ডাঙৰ ডাঙৰ কথা কৈছিলে কাৰ্বি আংলং ৰঙৰ ৰাইজৰ সমস্যা সমাধান কৰিম ৰাজনৈতিক সমস্যা সমাধান কৰিম অট'নমাছ ষ্টেট দিম গোটেই কথাবিলাক বহুত ক'লে কিন্তু যোৱা পাঁচ বছৰত আমি কি দেখিলোঁ এম অ' এছ যিটো স্বাক্ষৰ চুক্তি স্বাক্ষৰ কৰিলে সেইটো ৰূপায়ণ নকৰিলে আৰু তাৰপাছত কেনেলেভসকলৰ লগত বা কেনেলেভ ছটা সংগঠন আছে সহস্ৰ সংগঠনৰ লগত যিটো চুক্তি স্বাক্ষৰ কৰিলে এইটো একো নকৰিলে আৰু শুনা কথাতে মই একজেক্টলি সেই ৰিপৰ্টবিলাক মই মোৰ হাতত এতিয়ালৈ তথ্যবিলাক অহা নাই কিন্তু ছটা সংগঠনত পাঁচ কোটিকৈ পইচা দিছে আৰু সেই টকাটো আহি পাইছে বুলি কৈছে কিন্তু সেই সহস্ৰ সংগঠনবিলাক কেনেলৈ পৰা আৰম্ভ কৰি তেখেতসকলে একো গম নোপোৱাকৈ কেনেকুৱা খৰচ হ'ল কি স্কিম ল'লে সেই গোটেই কথাবিলাক আছে তদন্ত কৰিলে গোটেই কথাবিলাক ওলাই আহিব আৰু কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলটো যিটো আমি দেখিছোঁ এইটো এটা কোম্পেনী কৰ্পৰেট নিচিনা চলাই আছে চি এম নহয় তুলিৰাম ৰঙহাং ডঙৰীয়া এটা চি ই অ' নিচিনা কাম কৰি আছে ই এম এম ই চিসকল তেখেতৰ এমপ্লয়ী আজি আমি আপোনালোকে অফিচত গৈ গোটেই কথাটো তদন্ত কৰক ই এম ডাঙৰীয়াসকল ৱৰ্ক ছেটেলমেণ্ট কৰাৰ আগতে চি এমক সুধিব লাগে আৰু তাৰ পাছত যেতিয়া কাম কমপ্লিট হ'ব এফ এছ দিব ফাইনেন্সিয়েল চেংচন দিব এইটো আগে পিছে এইটো নোহোৱা কাম এতিয়া এফ এছ দিয়াৰ পাছত দাই আকৌ চি এমৰ তাত গৈ তাত এটা প্ৰপ'জেল হিচাপে যায় আৰু চি এমে ফাইনেল এপ্ৰুভেল লয় চি এম যদি এপ্ৰুভ নকৰে তেনেহ'লে ই এমসকলৰ যিটো এফ এছ দিয়া এইটোৰ মিনিং নাই নুশুনে ঠিক এনেধৰণৰ কাউঞ্চিল চলাই আছে আৰু কাৰ্বি আংলং ৰাজ্যত জনসাধাৰণৰ কি পাইছে আজিতো বহুত সমস্যা এটা সময়ত কৈছিলে বোলে এই এছ আই ইউটো ব্ৰহ্মপুত্ৰত দুলিয়াই দিম এছ আই ইউৰ কাৰণে সমস্যা নাই প্ৰব্লেম নাই বুলি কৈছে কিন্তু আপোনালোকে দেখিছে 10 মাহকৈ টেট টিচাৰবিলাক দৰমহা পোৱা নাই 10 মাহ নে 11 মাহ বা এবছৰ হ'ব ধৰিছে এতিয়া সেনে দৰমহা পোৱা নাই বোলে কিলে পোৱা নাই বোলে এছ আই ইউ ক্লিয়াৰেন্স পোৱা নাই এতিয়া এছ আই ইউ এতিয়া কাৰ্বি আংলং সেইকাৰণে এতিয়া আমি দেখিছোঁ পিছ বেকডোৰ পৰা কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল এম অ' ইউ যিটো চুক্তি স্বাক্ষৰ কৰিলে 95ত তাৰপাছত ছাবছিকুৱেণ্ট যিটো অফিচ মেমৰ নাম আহিছে সেই গোটেই পাৱাৰ ফাংচনখিনি বেকডোৰ পৰা অসম চৰকাৰ আকৌ লৈ গৈ আছে সেই কথাখিনিতো ডিফেণ্ড কৰিব পৰা নাই মাননীয় তুলিৰাম ৰঙহাং ডাঙৰীয়া এতিয়া তেখেত চি এম তেখেতৰ ডিউটি কাউঞ্চিল পাৱাৰ এণ্ড ফাংচন যিটো আমাক মানে এম অ' ইউ থ্ৰুদি যিটো আমি ক্ষমতা পালোঁ সেই গোটেইবিলাক তেখেতে এইটো ৰক্ষণাবেক্ষণে দিব লাগিছিল তাৰোপৰি আকৌ বিচি আনিব লাগিছিল কিন্তু তাৰ বিপৰীত এটা এটা এটাকৈ এটা পাৱাৰবিলাক বেকডোৰ পৰা লৈ গৈ আছে সেইকাৰণে আমি যিসকলে বুজিছে বিজেপি চৰকাৰ যিধৰণে ৰাইজক প্ৰতাৰণা কৰিলে সেই গোটেই কথাবিলাক ৰাইজে এতিয়া গম পাইছে আৰু আমিও সেইকাৰণে সিদ্ধান্ত ল'লোঁ আমি এতিয়া বিজেপি বৰ্তমান চি এম ডাঙৰীয়া যিধৰণে যেতিয়া কাউঞ্চিল চলাইছে সেইকাৰণে মই কেইমান দিন আগতে মই এটা কেইটামান প্ৰশ্ন কৰিছোঁ তেখেতক সেই প্ৰশ্ন আজিটোকে উত্তৰ পোৱা নাই চি বি আই ইনকোৱাৰী কৰিবৰ কাৰণে মই কৈছিলোঁ আৰু তেখেত তুলিৰাম ডাঙৰীয়া আগে পিছে ডাঙৰ মিটিঙত কয় তুলিৰাম ৰঙহাং বোলে মোৰ চৰকাৰত মোৰ অধীনত মানে মোৰ সময়ত বোলে দুৰ্নীতি নাই দুৰ্নীতি কৰা নাই আৰু দুৰ্নীতি যদি কৰিছে ক'ৰবাত যদি প্ৰমাণ পায় তেনেহ'লে ৰাজনৈতিক জীৱনৰ পৰা মই ত্যাগ দিম বুলি ডাংকুক মাৰিছিলে এটা সময়ত ডাঙৰ ডাঙৰ কথা কৈছিলে সেইকাৰণে আজি আমি অভিযোগ দিছোঁ তুলিৰাম ৰঙহাং ডাঙৰীয়াক আপোনাৰ সময়ত যথেষ্ট দুৰ্নীতি হৈছে আপুনি যদি ক্লিন তুলিৰাম ৰঙহাং ক্লিন হয় কৰাপশ্যন নকৰে দুৰ্নীতি নকৰে তেখেতসকলে তেখেতে যদি এইটো দাবী কৰিব বিচাৰিছে তেনেহ'লে তেখেতে নিজে কওক চি বি আই তেখেত নিজে মাতক চি বি আই তুলিৰাম ৰঙহাং নিজে চি বি আই মাতক মই একো কেনে গোটেই তদন্ত কৰক ইনভেষ্টিগেশ্যন কৰক
CBI hawk, ED hawk, so walk a matrok, more the Tuliram hang the duniti corona, it do jati ulaya hair. Hey, got hack in it, Ami Ajokosu, Amium Draisu, Jeturam Dangoria, Judy, Karbi Anglong Council of Judy, he could duniti honai, then he'll CBI, Todonto Kuribo Karne, Kyo Boy. Thank you.